অসমৰ এটা বিশেষ ঐতিহাসিক পুৰণি মন্দিৰ, যিটো মন্দিৰ ব্ৰহ্মাই সৃষ্টি কৰিছিল, এই কথা কালিকা পুৰাণত উল্লেখ আছে। এই মন্দিৰতেই বশিষ্ঠ মুনি, ব্ৰহ্মা আৰু নাৰদ মুনি জ্যোতিষ চৰ্চা আৰম্ভ কৰিছিল বুলি জনা যায়। প্ৰাচ্যৰ জ্যোতিষ চৰ্চাৰ প্ৰাণ কেন্দ্ৰস্বৰূপে প্ৰখ্যাত গুৱাহাটীৰ চিত্ৰাচল পাহাৰত অৱস্থিত এয়া নৱগ্ৰহ মন্দিৰ। নৱগ্ৰহ মন্দিৰত সূৰ্যকে ধৰি নটা গ্ৰহৰ শিলাচিহ্ন আছে বাবে এই মন্দিৰৰ নাম নৱগ্ৰহ মন্দিৰ। ঐতিহ্য সম্পন্ন এই মন্দিৰত থকা বিভিন্ন গ্ৰহৰ শিলাচিহ্নবোৰ হ'ল সূৰ্য, চন্দ্ৰ, মংগল, ৰাহু, শনি, কেতু, বৃহস্পতি, বুধ আৰু শুক্ৰ। নৱগ্ৰহ মন্দিৰৰ লগত ভালেমান কিংবদন্তী আৰু জনশ্ৰুতি জড়িত হৈ আছে। কালিকা পুৰাণত উল্লেখ থকা মতে ব্ৰহ্মাই নৱগ্ৰহ মন্দিৰটো সৃষ্টি কৰিছিল। এই মন্দিৰতে ব্ৰহ্মা, বশিষ্ঠ মুনি, নাৰদ মুনিয়ে জ্যোতিষ চৰ্চা আৰম্ভ কৰিছিল বুলি জনা যায়। এসময়ত প্ৰাচ্যৰ জ্যোতিষ চৰ্চাৰ প্ৰাণকেন্দ্ৰস্বৰূপে প্ৰখ্যাত এই মন্দিৰতে বিখ্যাত জ্যোতিৰ্বিদ বৰাহ মিহিৰে জ্যোতিষ চৰ্চা কৰিছিল বুলি জনা যায়। ইয়াৰ উপৰি এই স্থানৰ পৰাই অসমৰ পুৰণি নাম প্ৰাগজ্যোতিষপুৰ হোৱা বুলি বহু ইতিহাসবিদে কয়। জ্যোতিষবিদ্যাৰ এক জাগ্ৰত পীঠ এই নৱগ্ৰহ মন্দিৰ। কালিকা পুৰাণৰ মতে এই স্থানৰ পৰাই জ্যোতিষ শাস্ত্ৰৰ গহীন চিন্তা চৰ্চাই প্ৰসাৰতা লাভ কৰে। এই পবিত্ৰ মন্দিৰভাগ কোনে কেতিয়া প্ৰতিষ্ঠা কৰিছিল তাৰ সঠিক তথ্য পাবলৈ নাই। এই মন্দিৰ প্ৰাংগণত থকা এক শিলালিপি অনুসৰি 1752 চনত আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই মন্দিৰটো নতুনকৈ নিৰ্মাণ কৰোৱাইছিল বুলি জনা যায়। 1897 চনৰ এক বৰ ভূঁইকঁপত এই মন্দিৰটো বিস্তৰ ক্ষতি হয়। পাছত ধৰ্মপ্ৰাণ ৰাইজৰ সহযোগত ইয়াক পুনৰ মেৰামতি কৰি ব্যৱহাৰ উপযোগী কৰি তোলা হৈছে। বৰ্তমানে ইয়াত দৈনিক নৱগ্ৰহৰ পূজা পাতল হোৱাৰ উপৰি প্ৰতি বছৰৰ মাঘ ফাগুনৰ সংক্ৰান্তিত মহা সমাৰোহেৰে 3-দিনীয়াকৈ মহাযজ্ঞ অনুষ্ঠিত হয়। এই মন্দিৰত কোনো বলি বিধানৰ ব্যৱস্থা নাই যদিও বিভিন্ন গ্ৰহদোষ উপশমৰ উদ্দেশ্যে ইয়াত ছাগলী, হাঁহ, পাৰ আদি উৎসৰ্গা কৰাৰ উপৰি ব্যক্তিগত যাগযজ্ঞ হোমাদিও কৰা হয়। মনোৰম নৈসৰ্গিক দৃশ্যাৱলীৰে নৱগ্ৰহ অসমৰ অন্যতম ধৰ্মীয় পৰ্যটকস্থলীও। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।